নমস্কার, আজি আমি এনচিআরটি ক্লাছ টুৱেলভৰ অৰ্গেনিক কেমেষ্ট্ৰি হেলোৱেলকেন এণ্ড হেলোৱেৰিনৰ বিষয়ে আলোচনা কৰিম। অলৰেডি আমি এই চেপ্টাৰটোৰ বিষয়ে আলোচনা আৰম্ভ কৰিলোৱেই। যোনে যোনে আগৰ ভিডিঅ'খিনি দেখা নাই চাই ল'বা। আজি আমি নমেনক্লেচাৰ অৰ্থাৎ তাত আমাৰ যিখিনি আই ইউ পি এছ চি নেমিং আছে মেইনলি সেইবিলাকৰ বিষয়ে আজি আমি আলোচনা কৰিম। আৰু সেই আই ইউ পি এছ চি নেমবিলাকত লিখোঁতে আমাৰ কেনেকুৱা ধৰণৰ ৰুলবিলাক আমি ফ'ল' কৰিব লাগিব সেইবিলাকৰ বিষয়ে আজি শিকিম। তাৰ আগতে এটা কথা কৈ লওঁ, যদি কোনোবাই চেনেলটো ভিডিঅ' এটা চোৱাৰ পিছত তোমাৰ যদি এনেকুৱা লাগে যে ভিডিঅ'খিনি তোমাৰ কাৰণে সহায়ক হ'ব, তুমি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। কাৰণ চেনেলটো ছাবস্ক্ৰাইব কৰি যদি বেল আইকনটো দবাই, ন'টিফিকেশ্যনৰ কাৰণে বেল আইকনটো দবাই নোথোৱা, তেতিয়া মই ভিডিঅ'বিলাক আপলোড কৰিলে সেইবিলাকৰ ন'টিফিকেশ্যনটো নাপাবা। সেইকাৰণে ছাবস্ক্ৰাইব কৰি থবা, নিজৰ সুবিধা হ'ব। যদি প্ৰয়োজন বোধ কৰা তেতিয়াহে ছাবস্ক্ৰাইব কৰিবা, নহ'লে মানে এনেই অদৰকাৰীকৈ কৰিব নালাগে। গতিকে পলম নকৰি আমি আৰম্ভ কৰোঁ। আমি আজি কি শিকিম, নমেনক্লেচাৰ অৰ্থাৎ আমাৰ নেম দুটা টাইপৰ থাকিব। তোমালোকে ফাৰ্ষ্ট ইয়াৰত পঢ়ি আহিছা, এটা হ'ল কমন নেম আৰু এটা হ'ল আই ইউ পি এছ চি নেম। কমন নেমটো কি, যিটো নেম নেকি আমাৰ লোকেলি ইউজ কৰা হয়। কমন নেমটো বেলেগ বেলেগ জেগাত বেলেগ বেলেগ হ'ব পাৰে, কিন্তু আই ইউ পি এছ চি নেমটো হ'ল সেইটো চাইণ্টিফিকেলি ইউজ কৰা হয়। আৰু এই আই ইউ পি এছ চি নেমটো গোটেই ৱৰ্ল্ডৰ কাৰণে, এটা বস্তুৰ কাৰণে সদায় কি হ'ব, এটাই হ'ব। আই ইউ পি এছ চি নেমটো কেতিয়াও সলনি নহয়। এতিয়া আই ইউ পি এছ চি নেম তোমালোকে ফাৰ্ষ্ট ইয়াৰ পঢ়োঁতে কিছু কথা শিকি আহিছা, গতিকে সেই কনচেপ্টখিনিও লগতে এপ্লাই কৰিবা। আৰু আজি মই যিমানটো পাৰোঁ ফাৰ্ষ্ট ইয়াৰৰ কিছু কিছু কথা কৈ যাবলৈ চেষ্টা কৰিম। আই ইউ পি এছ চি নেম লিখোঁতে তোমালোকে ফাৰ্ষ্ট ইয়াৰত পঢ়িছিলা যে প্ৰথমতে আমি আটাইতকৈ যিটো লংগেষ্ট অৰ্থাৎ দীঘল কাৰ্বন চেইন আছে সেইটো বাছিব লাগে। গতিকে আমি ইয়াত চালে মানে ইয়াত আমাৰ কি আছে, এইটো চাইডে ব্ৰমিন লগ হৈ আছে, তাৰপিছত এইফালে ইয়াত আমাৰ কেইটা কাৰ্বন আছে, টোটেল তিনিটা কাৰ্বন আছে, এটা দুটা তিনিটা। এতিয়া আমি নাম্বাৰিং কৰোঁতে এইফালৰ পৰাও কৰিব পৰা, ওৱান এইটো কাৰ্বন, টু এইটো কাৰ্বন, থ্ৰী কৰিব পৰা, কিন্তু এইফালৰ পৰা কৰিলে ভুল হ'ব। আমি কোনফালৰ পৰা কৰিম, যোনফালে হেলোজেন থাকিব অৰ্থাৎ আমাৰ যোনফালে ব্ৰমিনটো আছে, অৰ্থাৎ আমি নেমিংটো কোনফালৰ পৰা কৰিম তেন্তে, এইটো কাৰ্বন মোৰ কাৰণে ওৱান হ'ব, এইটো টু হ'ব আৰু এইটো থ্ৰী হ'ব। গতিকে আমি তিনিটা কাৰ্বন পালোঁ, গতিকে নামটো কি হ'ব, এক নম্বৰত কোন আছে, আমাৰ ব্ৰমিন লগ হৈ আছে, গতিকে আমাৰ নেমিংটো কি হ'ব, ওৱান ব্ৰমো তিনিটা কাৰ্বনৰ কাৰণে প্ৰপ। আৰু গোটেইখিনি ছিংগল বন আছে, যদি কম্পাউণ্ডটো তুমি ব্ৰেক ডাউন কৰিছা গোটেইখিনি ছিংগল বন পাবা, গতিকে আমাৰ কি হ'ব, এন। গতিকে কমপ্লিট নেমটো হ'ব ওৱান ব্ৰমো প্ৰপেন। তেনেকৈ যদি এই কম্পাউণ্ডটোত যদি চোৱা, তেতিয়া ইয়াত আমি কি পাম, ইয়াতো তিনিটা কম্পাউণ্ডে আছে, ইয়াত আমি নেমিং কৰোঁতে ইয়াত আমাৰ কি হ'ব, যে ইয়াত চি এলটো চোৱা ছেকেণ্ড কাৰ্বনত লগ হৈ আছে। এতিয়া আমি নাম্বাৰিংটো কোনফালৰ পৰা কৰি যাম, যদি এইফালৰ পৰা কৰিব পাৰোঁ এইফালৰ পৰা কৰিব পাৰোঁ, কিন্তু মাজত ইয়াত হেলোজেন লগ হৈ আছে কাৰণে এইটো কাৰ্বন ওৱান নকৰিবা। চেইন এটা সদায় যিকোনো এটা ছাইডৰ পৰা ষ্টাৰ্ট হ'ব, গতিকে তুমি এই ক্ষেত্ৰত ইয়াতো ওৱান টু থ্ৰী কৰিব পাৰা, বা এইফালে এইটো ওৱান টু থ্ৰী কৰিব পাৰা, যিহেতু যোনফালৰ পৰাই নকৰা কেলে দুই নম্বৰ কাৰ্বনতে হেলোজেন পাবা, গতিকে এফালৰ পৰা কৰিলে হ'ল। এতিয়া আমি নেমিংটো কি লিখিম, যিহেতু টু চি এল আছে গতিকে আমাৰ নেমটো কি হ'ব, টু ক্লৰ' তিনিটা কাৰ্বন আছিলে প্ৰপ, আৰু গোটেইখিনি ইয়াত ছিংগল বন আছে, গতিকে প্ৰপেন, টু ক্লৰ' প্ৰপেন। ইয়াত যদি আমি চাওঁ হেলোজেনটো এইফালে লগ হৈ আছে, গতিকে এইটো ওৱান হ'ব, এইটো টু, এতিয়া থ্ৰী কোনটো হ'ব, এইটো থ্ৰী যেনিবা লিখিলোঁ, তেতিয়া এইটো ফ'ৰ লিখিব পাৰিম নাই, এইটো ফ'ৰ লিখিব নোৱাৰোঁ, কাৰণ ইয়াত এইটো কাৰ্বন থ্ৰী লিখিলে ইয়াৰ পিছত এই কাৰ্বনটো আমাৰ ইয়াৰ লগত কণ্টিনিউ হৈ থকা নাই, সি কাৰ লগত কণ্টিনিউ হৈ আছে, টুৰ লগত, গতিকে এইটো ফ'ৰ কৰিব নোৱাৰোঁ, এইটো মোৰ কি হৈ থাকিব, ছাইড চেইন হৈ থাকিব। তুমি এইটো থ্ৰী নকৰি এইটো টু কৰাৰ পিছত এইটো থ্ৰী কৰিব পাৰা, যদি এইটো থ্ৰী কৰা তেতিয়া এইটো তোমাৰ কাৰণে কি হ'ব, ছাইড চেইন হৈ থাকিব, এইটো ফ'ৰ কৰিব নোৱাৰিবা। এতিয়া মই যদি এইটো ওৱান, এইটো টু, এইটো থ্ৰী কৰোঁ, তেতিয়া মোৰ কি হ'ব, নেমিংটো কি হ'ব, টুত চি এইচ থ্ৰী, চি এইচ থ্ৰী মানে ইয়াৰ নামটো কি হয়, যিহেতু এটা কাৰ্বন আছে গতিকে নামটো কি হ'ব, মিথাইল, মিথাইল, এম ই টি এম ই টি এইচ ৱাই এল, আচ্ছা মিথাইল, আৰু ইয়াত এক নম্বৰত চি এল আছে, ক্লৰ'। এতিয়া আমি ডিক্সনেৰীত চালে চিটো আগত পায় এমতকৈ, গতিকে আমাৰ নেমটোত আমি প্ৰথমতে ক্লৰিনৰ কথাটো লিখিম, গতিকে ক্লৰিন কিমান নম্বৰ কাৰ্বনত আছে, এক নম্বৰ, গতিকে নেমিংটো হ'ব ওৱান ক্লৰ', টু মিথাইল, ইয়াত কেইটা কাৰ্বন আছিলে, তিনিটা, গতিকে নেমটো কি হ'ব আমাৰ, প্ৰপ, আৰু গোটেইখিনি ছিংগল বন, গতিকে এন, নেমিংটো হ'ল ওৱান ক্লৰ' টু মিথাইল প্ৰপেন। এটা কথা মন কৰিবা, এই হাইফেনখিনি কিন্তু দিব লাগিব, ওৱান লিখে হাইফেন ক্লৰ', এগেইন হাইফেন টু লিখিলে হাইফেন দিলা, তাৰপিছতহে মিথাইল প্ৰপেন লিখিবা। এতিয়া আমি চাম
যে বেঞ্জিনৰ লগত যদি হেলোজেন যদি থাকে তেতিয়া ইয়াৰ নেমিংটো কি হ'ব, বেঞ্জিনৰ যোনটো কাৰ্বনত হেলোজেন লগ হৈ থাকে সেইটো কাৰ্বনটো কিমান হ'ব, ওৱান হ'ব। এতিয়া ইয়াত আৰু বেঞ্জিনৰ এই আৰু এটা কথা যদি কোনো নাজানে মই কৈ দিছোঁ, প্ৰতিটো কৰ্ণাৰত কি হয় এটা এটা কাৰ্বন থাকে, গতিকে এইটো কাৰ্বন যদি ওৱান হয় এইটো টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, বা এইটো ওৱান হ'লে এইফালৰ পৰা ওৱান টু টু থ্ৰী ফ'ৰ ফাইভ ছিক্সকৈ যাব পৰা কোনো কথা নাই, তেতিয়া নেমটো কি হ'ব, যিহেতু এক নম্বৰত ব্ৰমিন লগ হৈছে গতিকে নেমটো হ'ল ব্ৰমো বেঞ্জিন, বা এইটো তুমি ওৱান ব্ৰমো বেঞ্জিন বুলি ক'লেও কোনো কথা নাই, শুদ্ধ হ'ব। তাৰপিছত যদি আমাৰ দুটা ব্ৰমিন যদি থাকে তেতিয়া এইটো ব্ৰমিন ছাপ'জ মই এইটো কাৰ্বনক ওৱান দিছোঁ, বা তুমি এইটোকো ওৱান দিব পাৰা, একেই কথা। যদি মোৰ এইটো ওৱান হয় তেতিয়া এইটো টু এইটো থ্ৰী হ'ব, মনত ৰাখিব লাগিব। এইফালৰ পৰা ওৱান টু থ্ৰী ফ'ৰ, যদি এইফালৰ পৰা যদি আহোঁ টু থ্ৰী ফ'ৰ, এইটো ফাইভ হৈ থাকিব, মানে অলপ পিছফালে পাবা নাম্বাৰিং কাউণ্ট কৰোঁতে, গতিকে যোনফালৰ পৰা কৰিলে সোনকালে পাই আমি সেইফালৰ পৰা নাম্বাৰিং কৰিম, গতিকে এইটো ওৱান টু থ্ৰী। গতিকে নেমটো কি হ'ল, ওৱানত আৰু থ্ৰীত কি আছে, ব্ৰমিন আছে, তাৰমানে দুটা ব্ৰমিন আছে, গতিকে ওৱান কমা থ্ৰী ডাই, ডাই মানে কি বুজাইছে দুটা, তাৰপিছত ব্ৰমো, ব্ৰমো মানে ব্ৰমিন, আৰু নেমিংটো কি আহিলে বেঞ্জিন, তাৰমানে ওৱান থ্ৰী ডাই ব্ৰমো বেঞ্জিন। যদি এনেকুৱা যদি কম্পাউণ্ড পোৱা তেতিয়া কি হ'ব, যদি তিনিটা ব্ৰমিন থাকে তেতিয়া মই এই ছাপ'জ এইটো কাৰ্বনটো ওৱান দিলোঁ, এইটো টু, এইটো এইটো যদি টু দিওঁ এইটো থ্ৰী হ'ব, এইটো ফ'ৰ, এইটো ফাইভ, এইটো ছিক্স, বা এইফালৰ পৰা আহিলে মোৰ একেই হ'ব, ওৱান থ্ৰী এণ্ড ফাইভত পাইছোঁ নহয়, যদি এইফালৰ পৰা আহোঁ তেতিয়া ওৱান ওৱান থ্ৰী এণ্ড ফাইভে পাম, গতিকে যিকোনো এফালৰ পৰা আহিলে হ'লে নেমিংটো কি হ'ব, যে ব্ৰমিন ক'ত ক'ত আছে, নাম্বাৰ ওৱান নাম্বাৰ থ্ৰী এণ্ড ফাইভ, গতিকে ওৱান কমা থ্ৰী কমা ফাইভ ট্ৰাই, তিনিটা ব্ৰমিন আছে নহয় গতিকে ট্ৰাই ব্ৰমো, আৰু নেমিংটো কি হ'ল বেঞ্জিন। আশা কৰোঁ সকলোৱে এইটো বুজি পাইছা। ইয়াৰ পিছত আমি নেক্সট চাম এই গোটেই হেৰিখিনি নেমিংখিনি তোমাৰ কিতাপত দিয়া আছে, মই জাষ্ট বুজাইহে দিছোঁ, যদি কোনো বুজি নোপোৱা ভিডিঅ'টো চাই বুজি ল'বলৈ চেষ্টা কৰিবা, আৰু তথাপিতো বুজি নাপালে মানে কমেণ্ট বক্সত জনাবা, মই পুনৰ বুজাবলৈ চেষ্টা কৰিম। এতিয়া যদি এনেকুৱা যদি কম্পাউণ্ড পাওঁ তেতিয়া আমি নাম্বাৰিংটো কোনটো ওৱান হ'ব, যিহেতু ইয়াত চি এলটো লগ হৈছে গতিকে এইটো ওৱান এইটো টু, থ্ৰী কোনটো কৰিবা, ছাপ'জ মই এইটো থ্ৰী কৰিলোঁ, তুমি এইটো থ্ৰী কৰিব পাৰা বা এইটো থ্ৰী কৰিব পাৰা, এইটো থ্ৰীৰ পিছত এইটো ফ'ৰ, এইটো ফাইভ হ'ব নোৱাৰে, কাৰণ এইটো কাৰ্বনৰ লগত থ্ৰীৰ লগত ফ'ৰ আৰু ফাইভ যদি তুমি কৰিব বিচাৰা সেইকেইটা কণ্টিনিউ নহয়, গতিকে তুমি ইয়াৰ টুৰ পিছত হয় এইটো থ্ৰী কৰিবা নহ'লে এইটো থ্ৰী কৰিলেও হ'ব বা এইটো থ্ৰী কৰিলেও হ'ব, কিন্তু তুমি এনেকৈ মই এতিয়া এনেকৈ কৰিছোঁ গতিকে এনেকৈ কৰি দিম, গতিকে ওৱান টু থ্ৰী কৰিলোঁ, আমাৰ এতিয়া মই নাম্বাৰিং কৰিব পৰা নাই এইটো কাৰ্বনক, এইটো কাৰ্বনক আৰু চি এলটোক, তাৰমানে মোৰ এইকেইটা এই দুটা কাৰ্বনটো চাইড চেইন হৈ থাকিলে, গতিকে মোৰ ওৱান নম্বৰ কাৰ্বনত কি আছে ক্ল'ৰ' আৰু চি এইচ থ্ৰী মানে মিথাইল, যিহেতু ক্ল'ৰ'টো ডিক্সনেৰীত আগত পায়, গতিকে মোৰ নেমিংটো কি হ'ব ওৱান ক্ল'ৰ' হাইফেন দিলা আকৌ, আৰু দুটা মিথাইল ক'ত আছে টুত আছে, গতিকে টু কমা টু ডাই মিথাইল, মানে দুটা মিথাইল আছে, আৰু তিনিটা কাৰ্বন আমি পাইছোঁ নহয় নেমিঙত, গতিকে নেমটো কি হ'ল প্ৰ'পেন, তাৰমানে ওৱান ক্ল'ৰ' টু কমা টু ডাই মিথাইল প্ৰ'পেন। যদি এনেকুৱা কম্পাউণ্ড পাওঁ তেতিয়া মোৰ নেমিংটো কি হ'ব, আগতে অলপ আগতে এটা কৰি আহিছা এইটো ওৱান হ'লে এইটো টু এইটো থ্ৰী, বা যদি এইটো তুমি ওৱান কৰা এইটো টু কৰিবা এইটো থ্ৰী কৰিবা, একেই কথা, তেতিয়া আমাৰ দুই নম্বৰ কাৰ্বনত বি আৰটো পৰিলে, তেতিয়া আমাৰ নেমিংটো কি হ'ল টু ব্ৰমো, তিনিটা কাৰ্বন আমাৰ মেইন চেইনত আছিলে, গতিকে প্ৰ'পেন। বুজি পাইছা সকলোৱে, ঠিক আছে আমি নেক্সট চাওঁ। নেক্সট আমাৰ এটা আচ্ছা এই দুটাটো চাই লওঁ, এতিয়া এইটোত যদি আমি যদি চাওঁ যে ইয়াত আমাৰ দুটা কাৰ্বন আছে, তাৰমানে ইয়াৰ লগত চি এল লগ হৈছে, এইটো ওৱান এইটো টু, কিন্তু ইয়াত এটা কথা মন কৰিবা, ইয়াত এটা হাইড্ৰজেন দুটা চি এল লগ হৈ আছে কিন্তু এইটো কাৰ্বনত, তাৰমানে মই ইয়াত যদি দুটা কাৰ্বন এনেকৈ লিখোঁ, ইয়াত এনেকৈ দুটা চি এল আছে আৰু এটা হাইড্ৰজেন আছে এনেকৈ, হা, গতিকে ইয়াত মোৰ নাম্বাৰিংটো কৰোঁতে এইটো ওৱান হ'ব এইটো টু হ'ব, মই ইয়াত হাইড্ৰজেনখিনি দি দিয়া নাই, নিজে দি ল'বা, চাৰিটাকৈ থাকে এটা কাৰ্বনত, চাৰিটা বন্ধ হয় হাইড্ৰজেনৰ, গতিকে ইয়াত দুটা চি এল আছে নহয় আৰু কিমান নম্বৰ কাৰ্বনত আছে ওৱানতে আছে, গতিকে নেমিংটো কি হ'ব ওৱান কমা ওৱান ডাই ক্ল'ৰ' ডাই ক্ল'ৰ' দুটা কাৰ্বন, গতিকে নেমিংটো কি হ'ল ইথেন ইথেন। আশা কৰোঁ বুজি পাইছা, আৰু এইটোত এনেকুৱা হ'লে এইটো ওৱান হ'ব এইটো টু হ'ব, বা এইটো যদি ওৱান কৰা এইটো টু কৰিবা, এতিয়া চি এল দুটা ক'ত পৰিছে, এটা ওৱান কাৰ্বনত এটা টুত পৰিছে, গতিকে নেমিংটো হ'ল ওৱান কমা টু ডাই ক্ল'ৰ' ইথেন। আশা কৰোঁ এইখিনি সকলোৱে বুজি পাইছা। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি এই লিষ্টটো চাবলৈ চেষ্টা কৰিম, বা তোমালোকে নিজে ট্ৰাই কৰিবা, যদি বুজি নোপোৱা মোক কমেণ্ট বক্সত জনালে মই তেতিয়া ইয়াৰ পৰা তোমালোকে কোনটো কোনটো বুজি পোৱা নাই মই কৰি দিবলৈ চেষ্টা কৰিম। ধন্যবাদ,
সকলে ভিডিওটো চোৱাৰ বাবে আৰু লগৰ ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰিবা যদি ভাবা তোমাৰ লাভ হৈছে ফ্ৰেণ্ডৰ লাভ হওক তেতিয়া শ্বেয়াৰ কৰি দিবা আৰু লগতে যদি ভিডিঅ'খিনি বুজি পাইছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা পিছৰ ভিডিঅ'বিলাকত তেতিয়া ন'টিফিকেশ্যন পাই থাকিবা থেংক ইউ ধন্যবাদ